নমস্কাৰ ইংৰাজী ব্যাকৰণৰ আন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক স্বাগতম জনাইছোঁ। আজি ইংৰাজীত বৰ্তমান কালৰ বাক্য কেনেদৰে তৈয়াৰ কৰা হয় সেই বিষয়ে অকণমান আলোচনা কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইংৰাজীত বৰ্তমান কালৰ বাক্য সাজিবৰ কাৰণে যিটো বাক্যৰ গাঁথনি হ'ব সেইটো মই স্ক্ৰীনত ইয়াত দেখুৱাইছোঁ। সেইটো হৈছে ছাবজেক্ট যোগ ভাৰ্বৰ প্ৰেজেণ্ট টেন্সৰ ৰূপ। অৰ্থাৎ প্ৰথমে ছাবজেক্টটো লিখিব লাগিব, তাৰপিছত ভাৰ্বৰ যিটো ভাৰ্ব দিয়া হয় বা যিটো ভাৰ্ব লোৱা হয় সেই ভাৰ্বটোৰ প্ৰেজেণ্ট টেন্সৰ ৰূপটো লিখিব লাগিব। এতিয়া ইয়াত যে ছাবজেক্ট বুলি কোৱা হৈছে, ছাবজেক্ট মানে হৈছে কৰ্তা বা কাৰ্য সম্পাদন কৰোঁতা। অৰ্থাৎ যিয়ে কাৰ্য এটা কৰিছে তেওঁকেই ছাবজেক্ট বুলি কোৱা হয়, অথবা যাৰ বিষয়ে কিবা এটা কৈ থকা হৈছে সেয়াই হৈছে ছাবজেক্ট। ছাবজেক্টবোৰ বিভিন্ন পাৰ্চন অনুসৰি বিভিন্ন ধৰণৰ হ'ব পাৰে। পাৰ্চনৰ কথা ইতিমধ্যে আগৰ ভিডিঅ' এটাত মই তোমালোকক কৈছোঁ। পাৰ্চনৰ বিষয়ে তোমালোকৰ কিবা জানিবলগীয়া থাকিলে সেই ভিডিঅ'টো এবাৰ চাই ল'বা। এতিয়া ফাৰ্ষ্ট পাৰ্চনত আমি আই উই, ছেকেণ্ড পাৰ্চনত ইউ, থাৰ্ড পাৰ্চনত হি চি, ৰেশ্মা, জিতু, ডাকেট, এই ধৰণৰ ছাবজেক্টবোৰ আমি ল'ব পাৰোঁ। আৰু ভাৰ্ব মানে হৈছে ক্ৰিয়াপদ, অৰ্থাৎ যিবোৰ শব্দই কাৰ্য সম্পাদন কৰা বুজায় বা কিবা কাৰ্য এটা হোৱা বুজায় সেইবোৰেই হৈছে ভাৰ্ব। ইয়াত কেইটামান উদাহৰণ দেখুৱাইছোঁ। প্লে মানে খেলা, ৰাইট মানে লিখা, ৰিড মানে পঢ়া, ছিং মানে গীত গোৱা, ডু মানে কৰা, টেক মানে লোৱা, গো মানে যোৱা, ড্ৰাইভ মানে গাড়ী চলোৱা, গিভ মানে দিয়া। এইবোৰ হৈছে বিভিন্ন ধৰণৰ ভাৰ্বৰ উদাহৰণ। এতিয়া এই ছাবজেক্টবোৰ আৰু ভাৰ্ববোৰ ব্যৱহাৰ কৰি আমি বাক্য সাজিব লাগিব। ভাৰ্বৰ প্ৰেজেণ্ট টেন্সৰ ৰূপটো বুজিবৰ কাৰণে তোমালোকে ইংৰাজী ব্যাকৰণত থকা ভাৰ্বৰ যিটো পাঠ আছে সেই পাঠটোত তোমালোকে বিভিন্ন ভাৰ্বৰ তালিকা এখন পাবা, লিষ্ট এখন পাবা। মই ইয়াতে স্ক্ৰীনত দেখুৱাইছোঁ। এইখন স্ক্ৰীনত যেনেকৈ দেখুওৱা হৈছে প্ৰেজেণ্ট, পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল এই তিনিটা ভাগত ভাৰ্বৰ ৰূপবিলাক লিখা আছে। এতিয়া এই প্ৰেজেণ্ট টেন্সৰ ৰূপ হ'ব যিটো মই কাৰ চিনেৰে দেখুৱাইছোঁ, একেবাৰে বাওঁফালৰ ঘৰটো প্ৰেজেণ্ট বুলি য'ত লিখা আছে, এই ভাৰ্বৰ এই ৰূপবিলাক হৈছে প্ৰেজেণ্ট টেন্সৰ ৰূপ। আমি ইংৰাজীৰ প্ৰেজেণ্ট টেন্সৰ বাক্য লিখোঁতে এই ৰূপকেইটাহে ব্যৱহাৰ কৰিব লাগিব। Now let's practice making some sentences. এতিয়া আমি কিছুমান বাক্য সাজিবৰ কাৰণে চেষ্টা কৰোঁ আহা। প্ৰথমে আমি প্লে ভাৰ্বটো ব্যৱহাৰ কৰিম। প্লে ভাৰ্বটোৰে বাক্য লিখিবৰ কাৰণে চেষ্টা কৰিম। মই ইয়াত আই উই ইউ হি চি দে এই ছাবজেক্টবোৰ ব্যৱহাৰ কৰি বাক্যসমূহ কেনেদৰে লিখা হয় সেয়া তোমালোকক দেখুৱাই গৈছোঁ। তোমালোকে চাই যোৱা। মই খেলোঁ, আই প্লে, আমি খেলোঁ, উই প্লে, তুমি খেলা, ইউ প্লে, তোমালোকে খেলা, ইউ প্লে, তেওঁ খেলে, হি বা চি প্লেজ। অৰ্থাৎ তেওঁ বুলি ক'লে আমি হি আৰু চি এই দুয়োটা শব্দই ব্যৱহাৰ কৰিব পাৰোঁ। পুংলিংগ স্ত্ৰীলিংগ দুয়োটাতে অসমীয়াত তেওঁ বুলি ক'লে বুজায়। গতিকে পুংলিংগ হ'লে আমি হি প্লেজ লিখিম আৰু স্ত্ৰীলিংগ হ'লে চি প্লেজ লিখিম। অৰ্থাৎ ল'ৰাৰ ক্ষেত্ৰত হি প্লেজ, ছোৱালীৰ ক্ষেত্ৰত চি প্লেজ। তেওঁলোকে খেলে, দে প্লে। এতিয়া তোমালোকে মন কৰিবা প্ৰত্যেকটো ছাবজেক্টৰ ক্ষেত্ৰত আমি কি কৰিছোঁ, ছাবজেক্টটো লৈছোঁ আৰু তাৰপিছত ভাৰ্বৰ প্ৰেজেণ্ট টেন্সৰ ৰূপটো লৈছোঁ। প্লে ভাৰ্বৰ প্ৰেজেণ্ট টেন্সৰ ৰূপটো হৈছে প্লে। কিন্তু এই যে মই ৰঙা ঘৰটোৰ ভিতৰত দেখুৱাইছোঁ, তেওঁ খেলে, হি প্লেজ বা চি প্লেজ। এতিয়া কথা হ'ল এইটোত প্লে ভাৰ্বটোৰ লগত এছ এটা লগাই দিয়া হৈছে। তোমালোকে মন কৰিবা যেতিয়া সাধাৰণভাৱে প্ৰেজেণ্ট টেন্সৰ বাক্য এটা লিখা যায় তেতিয়া ছাবজেক্টটো যদি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় তেনে ক্ষেত্ৰত ভাৰ্বটোৰ লগত এছ এটা লগাই দিয়া হয়। ইংৰাজীত প্ৰেজেণ্ট টেন্সৰ 4টা ভাগ আছে। এতিয়া আমি বৰ্তমান যিটো আলোচনা কৰি আছোঁ এই ভাগটো হৈছে চিম্পল প্ৰেজেণ্ট টেন্স।
এই সিম্পল প্ৰেজেন্ট টেন্সৰ ক্ষেত্ৰত যেতিয়া আমি সাবজেক্টটো থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হিচাপে ল'ম তেতিয়া ভাৰ্বটোৰ প্ৰেজেন্ট টেন্সৰ ৰূপটোৰ লগত এছ এটা লিখিব লাগে অকল সিম্পল প্ৰেজেন্ট টেন্সৰ ক্ষেত্ৰতে এইটো খাটিব বাকিবোৰ বাক্যত এইটো নাখাটে এইটো সদায় মনত ৰাখিবা এতিয়া আমি আন কেইটামান উদাহৰণ লৈছো চোৱা ৰেশমাই খেলে ৰেশমা প্লেজ ইয়াতে ৰেশমা হৈছে থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ সেইকাৰণে ইয়াত প্লে ভাৰ্বৰ লগত এছ এটা লিখিবলগীয়া হৈছে মানুহজনে খেলে দ্য মেন প্লেজ ইয়াতেও থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হোৱাৰ কাৰণে আমি প্লে ভাৰ্বৰ পিছত এছ এটা লিখিছো কিন্তু পিছৰ বাক্যটো চোৱা বিজয় আৰু অজয়ে খেলে বিজয় এণ্ড অজয় প্লে ইয়াত চোৱা বিজয় আৰু অজয় অৰ্থাৎ এজন মানুহ হৈ থকা নাই ইয়াতে সিঙ্গুলাৰ নাম্বাৰ হৈ নাথাকিল ইয়াত সাবজেক্ট একেলগে দুজন আছে গতিকে আমি ইয়াতে এছটো লিখিব নোৱাৰিম ল'ৰাজনে খেলে দ্য বয় প্লেজ কিন্তু ল'ৰাহঁতে খেলে দ্য বয়জ প্লে মন কৰিবা এই বাক্যকেইটাত তোমালোকে কোনটো বাক্যত এছ দিব লাগিব আৰু কোনটো বাক্যত এছ লিখিব নালাগিব এই কথাটো তোমালোকে অকণমান ভালদৰে চাই ল'বা অকণমান মনোযোগ দিবা য'ত সিঙ্গুলাৰ নাম্বাৰ হৈ আছে থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হৈ আছে তাত আমি ভাৰ্বৰ লগত এছ লিখিম আৰু য'ত থাৰ্ড পাৰ্সন প্লুৰেল নাম্বাৰ হৈ আছে তাত আমি ভাৰ্বৰ লগত এছ লিখিব নোৱাৰিম শেষৰ বাক্যকেইটা ভালদৰে বুজিবলৈ চেষ্টা কৰা ল'ৰাজনে খেলে দ্য বয় প্লেজ ইয়াত ল'ৰাজন দ্য বয় এজন ল'ৰা গতিকে সিঙ্গুলাৰ নাম্বাৰ হৈ আছে আৰু সেইকাৰণে প্লে ভাৰ্বৰ পিছত এছ লিখিবলগীয়া হৈছে আৰু পিছৰ বাক্যটো হৈছে ল'ৰাহঁতে খেলে এতিয়া দ্য বয় সিঙ্গুলাৰ নাম্বাৰ আছিল ইয়াক ল'ৰাহঁত বুলি কোৱাৰ কাৰণে প্লুৰেল নাম্বাৰলৈ নিবলগীয়া হ'ল আৰু তেতিয়া এই বয়ৰ লগত এছটো লগ লাগিল দ্য বয়জ অৰ্থাৎ ল'ৰাবোৰ বা ল'ৰাহঁত দ্য বয়জ প্লে আৰু যিহেতু এইটো প্লুৰেল নাম্বাৰ হ'ল সেইকাৰণে প্লে ভাৰ্বৰ পিছত এইবাৰ এছটো লগ নালাগিল আশা কৰিছোঁ তোমালোকে নিশ্চয় কথাখিনি বুজি পাইছা Now try yourself make sentences in present tense using the following verbs with different subjects. মই তোমালোকক কেইটামান ভাৰ্ব দিছোঁ সেই ভাৰ্ব কেইটা বেলেগ বেলেগ ছাবজেক্টৰ লগত ব্যৱহাৰ কৰি তোমালোকে নিজে নিজে কিছু বৰ্তমান কালৰ বাক্য সাজিবৰ কাৰণে চেষ্টা কৰা ভাৰ্ব কেইটা হৈছে নো মানে জানা থিংক মানে ভবা জাম্প মানে জঁপিওৱা ৰান মানে দৌৰা ৱাক মানে খোজ কঢ়া এই ভাৰ্বকেইটাৰ লগত তোমালোকে মই উদাহৰণ দেখুৱাৰ ধৰণে বিভিন্ন ধৰণৰ ছাবজেক্ট ব্যৱহাৰ কৰি নিজে নিজে বাক্য সাজিবলৈ চেষ্টা কৰিবা So let's stop here today. Thank you so much for giving me your valuable times. আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা তোমালোক সকলোৱে উপকৃত হ'বা আৰু তোমালোকে এই ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'লে মোৰ পৰৱৰ্তী ভিডিঅ'সমূহ তোমালোকে ন'টিফিকেশ্যনত সহজতে পাই যাবা সকলোলৈকে ধন্যবাদ জনাইছোঁ পুনৰ আন এটি ভিডিঅ' লৈ পৰৱৰ্তী সময়ত তোমালোকৰ মাজলৈ আহিম তেতিয়ালৈ তোমালোক সকলোৰে কুশল কামনা কৰি আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ